হেল্ল' এতিয়া মই আপোনালোকৰ কাৰণে এটা বিশেষ নতুন ক্লাছ লৈ আহিছোঁ। আমি কেনেকৈ হাউ টু ইন্ট্ৰডিউচ মাই চেল্ফ বা ইউৰ চেল্ফ, আমি কেনেকৈ আমাক নিজক কোনো পাব্লিক গেডাৰিঙত, মিটিঙত, সভা সমিতিত কেনেকৈ নিজে নিজৰ পৰিচয় দিম, কেনেকৈ নিজে খাৰা হৈ নিজৰ নামটো ক'ম, সেই কোৱাৰ যিটো ষ্টাইল, সেই বিষয়টো আজি আমি আলোচনা কৰিম। আৰু তেনেকুৱা ধৰণৰ কেইটামান একেবাৰে সৰু সৰু বাক্য মই লিখি ৰেডি ৰাখিছোঁ। গতিকে দেখা যাওক, প্ৰথমতে হাউ টু ইণ্ট্ৰডিউচ মাই চেল্ফ বা ইউৰ চেল্ফ, আপুনি আপোনাক বা তুমি তোমাক কেনেকৈ ৰাইজৰ মাজত, সভা সমিতিত, চিনাকি পৰ্বত কেনেকৈ আমি চিনাকি দিম, সেইটো ক'বৰ কাৰণে কেনেকৈ ইংৰাজীত কোৱা হ'ব। প্ৰথমতে লিখা হৈছে, এক নম্বৰত গ্ৰেটিং লিখা হৈছে, মানে সম্ভাষণ জনোৱাটো, আদৰণি এটা জনাব লাগে, এনেকৈ হাই, হেই বা হেল্ল', হেল্ল', হাউ আৰ ইউ ডুয়িং, এনেকৈ কোৱাৰ পিছত যেতিয়া আমি ক'ম গুড মৰ্ণিং, গুড আফটাৰনুন, আমি পুৱাৰ পৰা, পুৱা 12 বজাৰ আগলৈকে আমি গুড মৰ্ণিং কওঁ, 12 পৰা 3-4 সন্ধিয়া হোৱাৰ আগলৈকে আমি গুড আফটাৰনুন কওঁ, আৰু সন্ধিয়া পৰত আমি গুড ইভিনিং। তাৰপিছত যেতিয়া হয় সময় একেবাৰে ৰাতি, মানে গুড নাইট, মানে সেইটো একেবাৰে গুড বাই বুলি কোৱা হয়। ইয়াত মই গুড বাই কথাটো লিখিছোঁ, কিন্তু গুড বাইটো সেই গুড নাইটত ইউজ কৰা হৈ যায়। গতিকে গুড নাইটটো একেবাৰে অন্তিম সময়, গতিকে সময়ৰ লগত মিলাই সময়ৰ মানে শুভ সেই সময়টো জনোৱা হয়। গতিকে আমি এনেকেই ক'ম, হেল্ল', গুড মৰ্ণিং। তাৰপিছত আহক আমি চাম চিনাকি দিওঁতে, প্ৰথমতে আমি দুটামান কথা কৈ ল'ব লাগে নিজৰ চিনাকি দিয়াৰ আগে আগে। গতিকে সেইটো কেনেকৈ কোৱা হয়, হাই, থেংক ইউ ফৰ গিভিং মি দ্য চান্স টু ইণ্ট্ৰডিউচ মাই চেল্ফ। থেংক ইউ ফৰ, মানে ধন্যবাদ থাকিল আপোনালোকক, যিসকলে মানে মোক আজি মোৰ চিনাকিটো দিবৰ কাৰণে, সুবিধা দিয়াৰ কাৰণে আপোনালোকলৈ ধন্যবাদ, তাৰপিছত মই মোৰ চিনাকিটো দিম। সেইটো আমি ইংলিছত এনেকৈ ক'ম, থেংক ইউ ফৰ গিভিং মি দ্য অপৰচুনিটি, থেংক ইউ ফৰ গিভিং মি দ্য অপৰচুনিটি টু ইণ্ট্ৰডিউচ মাই চেল্ফ। এই কথাটোক আমি আৰু একভাগে ক'ব পাৰোঁ, এনেকৈ ইয়াত লিখা আছে, এ হাই, থেংক ইউ ফৰ গিভিং মি দ্য অপৰচুনিটি, লেট মি ইণ্ট্ৰডিউচ মাই চেল্ফ, আপোনালোকক মোক পৰিচয় দিয়াৰ কাৰণে, দিবৰ সুবিধা দিয়াৰ কাৰণে ধন্যবাদ, মই এতিয়া পৰিচয় দিবলৈ আগবাঢ়িছোঁ, মোৰ চিনাকি দিবলৈ আগবাঢ়িছোঁ, লেট মি ইণ্ট্ৰডিউচ মাই চেল্ফ, এনেকৈও কওঁ। কিন্তু সেইটো কওঁতে আমি নিজে নিজক চিনাকি দিওঁতে আমি এনেকৈ ক'ম, হেল্ল', লেট মি ইণ্ট্ৰডিউচ মাই চেল্ফ, আই এম, তাৰপিছত নিজৰ চিনাকিটো আহি যাব। ইয়াত হয়তো মই তেনেকৈ লিখা নাই, সেইটো এনেকৈ হ'ব, আই এম, মানে নিজৰ নাম ক'ব লাগিব, আই এম ফখৰুদ্দিন আহমেদ বা ফখৰুদ্দিন আহমেদ হিয়েৰ, দিছ ইজ ফখৰুদ্দিন আহমেদ, নিজৰ নামটো নিজে এনেকৈ চিনাকি দিবলৈ, তিনি ধৰণে আমি ক'ব পাৰোঁ, আই এম ফখৰুদ্দিন আহমেদ হিয়েৰ, অৰ দিছ ইজ ফখৰুদ্দিন আহমেদ। তাৰপিছত দেখা যাওক আমি হাউ টু নো আদাৰ্ছ ইণ্ট্ৰডাকশ্যন, আমি আনৰ চিনাকিটো, আনৰ পৰিচয়টো আমি কেনেকৈ ল'ম বা কেনেকৈ জানিম, আমি কেনেকৈ তেওঁলোকৰ নাম সুধিম, মানে সেই তাৰ কেইটামান প্ৰচেছ লিখি ৰাখিছোঁ মই, একেবাৰে 5টা পইণ্ট লিখিছোঁ। আমিতো এইটো সচৰাচৰ আমি জানোৱেই, সকলোৱে এজনে আনজনক কেনেকৈ সোধে, যে হোৱাট ইজ ইউৰ নেম, তোমাৰ নাম কি, আপোনাৰ নামটো কি, একেবাৰে ইজি, এইটো সৰুৰ পৰাই প্ৰথমতে এইটো শিকা হয়। 2 নম্বৰ লিখা হৈছে, এম আই টু ন' ইউৰ নেম প্লিজ, আপোনাৰ নামটো মই জানিব পাৰোঁনে, বা তোমাৰ নামটো মই জানিব পাৰোঁনে, কেন আই ন' ইউৰ নেম, মই তোমাৰ নামটো জানিব পাৰোঁনে, এইটো আৰু এইটো একেই চেণ্টেঞ্চ, কিন্তু এইটো অলপমান নম্ৰতাতে আহে আৰু এইটো অলপমান জোৰ প্ৰয়োগ হয়, কেন আই ন' ইউৰ নেম। তাৰপিছত 4 নম্বৰ লিখা হৈছে, উড ইউ লাইক টু টেল মি ইউৰ নেম,
Would you like to tell me your name? Apuni apunar naam tu muk kobone. Apuni apunar naam tu muk kobone. Would you like to tell me your name? Tar bisoye pas number likha hoyse. I want to know your name. I want to know your name is. I want to know you. I want to know your name, but I want to know what is your name. Yet I want to know your name. Enake likhile hobo. I want to know your name. Moi apunar naam tu janibo bisaru. I want to know what is your name. মই আপোনাৰ নামটো কি জানিব বিচাৰোঁ। এনেকে আমি আমাৰ চিনাকিটো দিব পাৰোঁ। আৰু মই আশা কৰোঁ এই বাক্য এই বোৰ্ডখন যেনেকৈ লিখা হৈছে আপোনালোকে যদি আপোনালোকৰ মোবাইলত এনেকৈ স্ক্ৰীনশ্বট মাৰি ৰাখি দিব পাৰে তেতিয়াহ'লে এইখিনি কথা যদি নিজে নিজে প্ৰেক্টিচ কৰে তেতিয়াহ'লে কোনোবা মেইল মিটিঙত সভা সমিতিত নিজৰ চিনাকি দিবলৈ নিজে সুবিধা পাব। গতিকে থেংক ইউ গুড বাই।